নমস্কাৰ বন্ধু বান্ধৱীসকল, বহুত ভাল খবৰ বন্ধু বান্ধৱীসকল। অসমত নতুনকৈ নিযুক্তি মুকলি কৰা হৈছে। চতুৰ্থ বৰ্গৰ পদত আবেদন প্ৰক্ৰিয়াখিনি চলি আছে। কেনেকৈ এপ্লাই কৰিব, আপোনালোকৰ ডকুমেণ্টছ কি কি বিচৰা হৈছে, এপ্লিকেশ্যন ফিজ কিমান দিব লাগিব, সম্পূৰ্ণ ডিটেইলছখিনি আপোনালোকক এই ভিডিঅ'তে আলোচনা কৰিম। ভিডিঅ'টো কোনো স্কিপ নকৰিব আৰু যিসকলে ইয়াতে ক্লাছ এইট পাছ কৰিছে তেওঁলোকে এইসমূহ পোষ্টত অতি সহজে এপ্লাই কৰি ল'ব পাৰিব। সম্পূৰ্ণ প্ৰক্ৰিয়াখিনি আপোনালোকক ভিডিঅ'টোত জনাই দিম, আপোনালোকে ভিডিঅ'টো এখনলৈকে চাই থাকিব। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে নিজৰ মোবাইলতে দৈনিক জব আপডেটবোৰ চাব বিচাৰে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেলটি আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিটো বেল ন'টিফিকেশ্যন আছে এটি দবাই থ'ব আপোনালোকে একেবাৰে নাপাহৰিব। তো ইয়াতে নঙৰ পোষ্টটো চাব গ'লে তিনিটা পোষ্ট খালী হৈছে। আনৰিজাৰ্ভসকলৰ বাবে আছে এটা, OBCসকলৰ বাবে এটা আৰু যিসকল ST আৰু STP তেওঁলোকৰ বাবে খালী হৈছে এটা। পোষ্টটোৰ নাম হৈছে লেবৰেটৰী বিয়াৰৰ ভেকেঞ্চি খালী হৈছে। এডুকেশ্যন কোৱালিফিকেশ্যন ক্লাছ এইট পাছ কৰাসকলে এপ্লাই কৰি ল'ব পাৰিব। বয়সৰ ইমান ধুনীয়াকৈ বুজাই দিয়া হৈছে, মেক্সিমাম বয়স আপোনালোকৰ 40ৰ ওপৰত হ'ব নালাগিব, তেতিয়াহে আপোনালোকে এইসমূহ পোষ্টত এপ্লাই কৰি ল'ব পাৰিব। তো ইয়াতে এপ্লাই কৰিলে বন্ধু বান্ধৱীসকল আপোনালোকৰ PRCখন আৰু এমপ্লয়মেণ্ট এক্সাই ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন থকাটো বাধ্যতামূলক। লগতে আপোনালোকে অসমীয়া লেংগুৱেজ ভালদৰে জনা হ'ব লাগিব, তেতিয়াহে আপোনালোকে এইসমূহ পোষ্টত এপ্লাই কৰিব পাৰিব। এতিয়া আপোনালোকে এইসমূহ পোষ্টত এপ্লাই কেনেকৈ কৰিব, ইয়াতে এপ্লাই কৰিবলৈ হ'লে বন্ধু বান্ধৱীসকল আপোনালোকে এখন ষ্টেণ্ডাৰ্ড ফৰ্ম ফিল আপ কৰিব লাগিব। সেই ফৰ্মখনৰ লগতে আপোনালোকৰ গোটেইখিনি ছেল্ফ এড্ৰেছ ডকুমেণ্টছ থাকিব লাগিব। তাৰপিছত এই এড্ৰেছটোত আপোনালোকে হেণ্ড ড্ৰপ কৰিব লাগিব। এইটো হৈছে এড্ৰেছটো প্ৰিন্সিপাল এণ্ড ছেক্ৰেটেৰী জৱাহৰলাল নেহৰু কলেজ বকো কামৰূপ, পিন নং দিয়া আছে 7811-23 আসাম। এই এড্ৰেছত আপোনালোকে হেণ্ড ড্ৰপ কৰিব লাগিব। অন্তিম তাৰিখটো ইয়াতে দিয়া আছে বন্ধু বান্ধৱীসকল 31 আগষ্টলৈকে চলি থাকিব ইয়াৰে আবেদন প্ৰক্ৰিয়াখিনি। আৰু ইয়াতে এপ্লাই কৰিলে আপোনালোকে 300 টকা ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব। এইটো দিয়া আছে 51 নম্বৰ আৰু এইটো দিয়া আছে বন্ধু বান্ধৱীসকল IFC কোড। ইয়াতে আপোনালোকে 300 টকা ডিমাণ্ড ড্ৰাফ্ট কাটিব লাগিব, তাৰপিছতহে আপোনালোকৰ এপ্লাই হ'ব। তো ইয়াতে দিয়া আছে বন্ধু বান্ধৱীসকল অফিচিয়েল এডভাৰ্টাইজমেণ্টখন, যিটো ক্লিক হেয়াৰ অপশ্যন আছে ইয়াতে ক্লিক কৰি আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টখন চাই লৈহে এইসমূহ পোষ্টত এপ্লাই কৰিব। যিহেতু গ্ৰেড ফ'ৰৰ পোষ্ট মুকলি কৰা হৈছে বন্ধু বান্ধৱীসকল, এইটো কলেজ তৰফৰ পৰা আহিছে, এইটো আহিছে বন্ধু বান্ধৱীসকল জৱাহৰলাল নেহৰু কলেজ বকো তৰফৰ পৰা আহিছে এই এডভাৰ্টাইজমেণ্টটো। যদি ভিডিঅ'টোত কিবা ডাউট আছে তেতিয়াহ'লে আপোনালোকে এই ভিডিঅ'টোত তলত কমেণ্ট কৰি নিশ্চয় জনাব। আৰু এই পেজখনৰ লিংক ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত দিয়া আছে, নাইবা আপোনালোকে গুগল নাইবা ক্ৰমত চাৰ্চ কৰিব SA Quiz.in বুলি আপোনালোকে চাৰ্চ কৰিব। প্ৰথম পোষ্টটোৱে আপোনালোকে গ্ৰেড ফ'ৰ পোষ্ট বুলি আছে, সেইটোত ক্লিক কৰি আপোনালোকে সম্পূৰ্ণ ডিটেইলছটো চাব পাৰিব। ধন্যবাদ।